গাইজ আসসালামু আলাইকুম নাসিন ব্লগ আৰু আনৰি ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আগো আপোনালোক সকলো ভালে আছে, মোৰ বিষয়ে ভাল আলহে কৰি আপোনালোকৰ দুৱাত। ঠিক আছে, আজি হ'ল বৃহস্পতিবাৰ আৰু মৰ্ণিং ব্লগটো ষ্টাৰ্ট কৰিছোঁ মই। এতিয়া 9:40 হৈছে, ওপৰে ওপৰে কাম চামবোৰ কৰি হ'ল, তাৰপিছত গা চাহো ধুলোঁ। এতিয়া ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ, আপোনালোকে শেষলৈকে চাই থাকিব। এতিয়া মই কৰিম এটা মেকআপ লুক ক্ৰিয়েট ফাৰ্ষ্টে, তাৰপিছত কি কি কৰিম সেইখিনি আপোনালোকক দেখাম বাৰু, তেনেহ'লে চাই থাকিব। ঠিক আছে, চ' আজি মই লুক ক্ৰিয়েট কৰিছিলোঁ এইটো, আৰু ইয়াৰ যদি আপোনালোকে চাবলৈ আছে শ্বৰ্টছ তেন্তে আপোনালোকে যাব মোৰ ইউটিউব চেনেলত, তাত মই দিওঁ মেকআপ শ্বৰ্টছ। আৰু এতিয়া মই খোপা এটা বান্ধি লৈছোঁ, বান্ধি মই এতিয়া ধুমেই মুখখন, কাৰণ এতিয়া মোৰ নোটছ বনাবলৈ আছে অকণমান, কপি চপিবোৰ ৰেডিয়ে কৰি লওঁ। ক্লাছাৰটো ৰুমত থৈ আহিলোঁ, খোপা বান্ধিব লৈছোঁ ইয়াত, দেখিছে কিমান যে মই পাহৰোঁ। এইবোৰ কপি চপি লৈ লওঁ, মোৰ নোটছ বনাবলৈ কাৰণে আছে, নোটছত লাগো এতিয়া। গাইজ চ' নোটছ হৈ গ'ল আজিৰ কাৰণে, অলপ চলপ বনাবলৈ আছিলে, বাকীতো শেষেই নহয়, কমপ্লিটলিতো শেষ নহয়েই, থাকেই বনাবৰ কাৰণে। আৰু এতিয়া আহি গৈছোঁ কিটচেনলৈ, ভাতৰ অকণমান যা যোগাৰ কৰোঁ, তাৰপিছত আকৌ যাব লাগিব, অলপ চাফ চাফাই কৰিব লাগিব আগফালে ৰুম চুম, সেইবোৰ কৰিমগৈ। বোলো দাইল চাইলবোৰ অকণমান তিয়াই থৈ যাওঁ, এটা বাজিবলৈ হৈছে আৰু এতিয়া। সেই গাইজ চ' এতিয়া মই বনাব লৈছোঁ মাছৰ তৰকাৰী, তৰকাৰী মানে অকণমান গ্ৰেভিকে বনাম, ঠিক আছে। চ' এয়া মই মাছ লৈ লৈছোঁ, মাছৰ নামটো ভালকৈ মই নেজানো, সেইটো কাৰণে কোৱাই নাই ভুল হয় বুলি। আৰু এতিয়া মই হালধি নিমখ সানিছোঁ, হালধি অকণমান সৰহকৈ দিওঁ মই, কাৰণ হালধি অকণমান সৰহকৈ দিলে মাছটো খাবলৈ খুব টেষ্টি হয়। আৰু তাৰপিছত মাছখিনি ধুনীয়াকৈ ভাজি ল'ম। মাছ ভাজি হৈ গ'ল, মাছ ভাজি যিখিনি তেল ৰৈ গ'ল তাতে মই দি দিছোঁ নহৰু আৰু পিঁয়াজ। নহৰু প্ৰথমতে দিওঁ কাৰণ মাছৰ তৰকাৰীত নহৰু ফ্লেভাৰটো খুব ভাল লাগে। আৰু তাৰপিছত পিঁয়াজখিনি দি ভালদৰে পিঁয়াজখিনি লৰাই লৈছোঁ। আৰু এতিয়া পিঁয়াজখিনি দেখিছেনে ৰঙা হ'বলৈ ধৰিছে, এতিয়া মই দি দিছোঁ আদা নহৰু পেষ্ট। আদা নহৰু পেষ্টখিনি ভালকৈ ভাজ খাই যোৱাত তেতিয়া মই দি দিছোঁ বিলাহী, দুটা বিলাহী লৈছোঁ মই মিডিয়াম চাইজৰ, আৰু লগতে দিছোঁ এটা কেঁচা জলকীয়া। আৰু এতিয়া মই যি যি মছলা দিম চব দি যাম, হালধি দিলোঁ, অকণমান দিলোঁ ৰেড চিলি, আৰু অকণমান জিৰা, ধনিয়া, বাচ এইকেইটাই মছলা মই দিছোঁ, দি ভালদৰে এইখিনি লৰাই লৈছোঁ। এতিয়া বিলাহীখিনি অকণমান গলালৈকে মই ৱেইট কৰিম, তাৰপিছত বাকী বস্তু দিম। বিলাহীখিনি অলপ গলি যোৱাত মই দি দিছোঁ ইয়াতে মটৰ, মটৰ সিজিবলৈ বেছি টাইম নালাগে, সেইটো কাৰণে অকণমান পিছত দিছোঁ। আৰু তাৰপিছত দি দিছোঁ পানী, পানী দি ভালকৈ সেইখিনি সিজালোঁ মটৰখিনি, আৰু পানী এতিয়া কমি আহিছে, আৰু পানী এড কৰা নাই। এতিয়া মই দি দিছোঁ ইয়াত মাছকেইজনী, আৰু দি নিমখটো টেষ্ট কৰিম, তাৰপিছত ধুনীয়াকৈ ধনিয়া অকণমান দি নমাই দিম, বাছ আমাৰ মাছৰ তৰকাৰী ৰেডি হৈ যাব। হি গাইজ, চব প্লেনিং মোৰ একদম ছাডেনলি বনি যায়, চ' এতিয়াও প্লেন বনিলে যে আমি পেহীহঁতৰ ঘৰলৈ যাম, আৰু ৱাচিফা আছে ঘৰত, তাইৰ গাটো অকণমান ঠিক নাই, চ' সেইটো কাৰণে খবৰ এটা কৰিবলৈ যাওঁ। আম্মাই ক'লে যাওঁ ব'লা, মোৰ টিউশ্যনটো পঠিয়াই ইয়াতে যাম, টিউশ্যন পঠিয়ালোঁ এতিয়া, আৰু মই ওলাই যাওঁ, ওলাই পেলাই ৰেডি,
নতুন ষ্টল এখন লৈ লৈছোঁ আজি এখন কাশ্মীৰী ভেণ্ডৰ পৰাই লৈছিলোঁ আৰু চেলোৱাৰ এযোৰ পিন্ধিলোঁ এইটো ঠাণ্ডা নালাগিবৰ কাৰণে পিন্ধি লৈছোঁ মোজাযোৰ লৈ লওঁ গাড়ীতে পিন্ধিম কাৰণ আমাৰ আহিলে অলৰেডি মোৰ লেট হৈ যাব সেইটো কাৰণে ব'লক জীৱৰ দেখাম ঠিক আছে গাইজ আমি এতিয়া আহিলোঁ ওলাই কিবা নাস্তা ল'বলৈ গৈছে আমাৰ নামি আমাৰ গাড়ীতে বহি আছোঁ আৰু পুৰা ভিৰ লাগি আছে এইটো টাইমত এতিয়া আমি পাই গ'লো এতিয়া সিহঁতৰ ঘৰলৈ আৰু আমাৰ মেহেন্দি এটা দেখি মেহেন্দি আঁকিবলৈ মন গ'ল এতিয়া মেহেন্দি আঁকিবলৈ হাত পাতি আছে টেঙা টেঙা খালেতো কোৱা টেঙা খালে কেনেকৈ কৈ দেখা দিম অকণমান এটা টেঙা খালে কেনেকৈ টেঙা অকণ খালে এই টেঙা অকণ খালে টেঙা অকণ খালে টেঙা বোলে ঘাম কৰাৰ লগে লগে মই কৈ হেৰি পাবগৈ লাগ মাৰিছে ভাত বনালো তাৰপিছত এতিয়া নামাজ পঢ়ি আজৰি হৈ ললো আৰু ভাত বাঢ়োগে এতিয়া আৰু মই টিকলো মেকুৰীকেইটা ইমান দল লাগে নহয় ইটো যে বহুত বেছি দণ্ডৰা দেখিছেনে লেটৰ ওচৰত বহি আছে সি বহুত দণ্ডৰা ই আকৌ ঠাণ্ডা ই অকল খালে আৰু খাবলে পালে হ'ল শুবলে পালেই হ'ল তাক খালি এডোখৰ জেগা লাগে গৰম গৰম শুবলে উম লাগে তাক মানুহৰ উম বেছি বিচাৰে বাট নহ'লেও ব্লেংকেট চেংকেট হ'লে হৈ যায় ই কিন্তু বহুত তিখৰ দেখিছে কি ধুনীয়াকৈ আছে এতিয়াই কোচত সেইটোক নোৱাৰে আপুনি এতিয়া ল'বলৈ সি বেলেগ তিখৰ এতিয়া ঘূৰমুটিয়াই ঘূৰিছে গোটেইখন সেইটো দেখিছে যাওঁ ভাতটো খাই ল'মগৈ হয় ব'লা হা খাই বৈ আজৰি হৈ ল'মগৈ আৰু তাৰপিছতহে ৰেষ্ট কৰিম একেবাৰে ভিডিঅ' চিডিঅ' যি কৰিম কৰিম আৰু হে গাইজ চ' এতিয়া 10:30 হৈ গ'ল আৰু ভাবিছোঁ ব্লগটো শেষ কৰি দিওঁ এতিয়া ভাগৰ লাগিছে ভাগৰ মাৰোঁ ভাত পানী খাই আজৰি হৈ ভাতকেইটা খায়ো কিমান যে কাম থাকে আমাৰ কামৰ আজৰিয়ে নাই মানে আকৌ কচুৱা জ্বলোৱা সিহঁতক চিকিমিকি ভৰোৱা খানা দিয়া মেকুৰী এইবোৰ মানে আনি লৈ বুলি মোৰ আৰুহে কাম বাঢ়িছে আছে যেতিয়া চাবই লাগিব সেইটো কথা আৰু এতিয়া ব্লগটো শেষ কৰি দিওঁ যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাছিলছ ব্লগছ আৰু ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিলৈ বাই বাই টেক কেয়াৰ লাভ ইউ অল